আজি মেট্রিকৰ ফলাফল ঘোষণা হৈছে। বিশ্বনাথৰ বৰেহাগীৰ ঝৰ্ণা শইকীয়া দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আমি এই মুহূৰ্তত উপস্থিত আছো ঝৰ্ণা শইকীয়াৰ গড়েহাগীৰ বাসগৃহত। তেওঁ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ এগৰাকী ছাত্ৰী। এই মুহূৰ্তত আমি উপস্থিত আছো ঝৰ্ণা শইকীয়াৰ বাসগৃহত। আমি তেওঁৰ সৈতে তেওঁৰ মন্তব্য ল'বৰ বাবে চেষ্টা কৰিম। আমি ঝৰ্ণাৰ কাষলৈ আহিছো। প্ৰথমে তোমাক শুভকামনা জ্ঞাপন কৰিম। থেংক ইউ। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। মানে আশা কৰিছিলো বাৰু টপ টেনত আহিব বুলি, কিন্তু টপ ফাইভত আহি মানে বহুত ভাল লাগিছে। আনএক্সপেক্টেড ৰিজাল্ট নিচিনা লাগিছে, বহুত ভাল লাগিছে। স্কুলৰ নাম গৌৰৱ কৰিছো, মা দেউতাৰ কষ্টখিনি মই সফল কৰিব পাৰিছো, ভাল লাগিছে। ভৱিষ্যত পৰিকল্পনা? ভৱিষ্যতে মই ভাল ডক্টৰ হ'ব বিচাৰোঁ, সকলোকে যাতে কম পাইছো মই ট্ৰিটমেণ্ট কৰিব পাৰোঁ, মই সেইটোৱে সপোন। আৰু কেনেকে পঢ়া শুনা কৰিছিলো? মই ৰেগুলাৰ পঢ়িছিলো, মই ৰিজাল্ট ভাল কৰিম বুলি ভাবিছিলো, কাৰণ সকলোৱে মোৰ পৰা আশা কৰিছিলে, সেইকাৰণে তেনেকে ভাল। সকলোৱে মোক বহুত ছাপোৰ্ট কৰিছিল, সকলোৱে মোক উৎসাহ জনাইছিল সদায়, মোক বহুত চব ক্ষেত্ৰতে মোক আগবঢ়াই নিবলৈ যত্ন কৰিছিল সকলোৱে। আৰু আজি তেওঁলোকৰ সকলোৰে উৎসাহ জনোৱাৰ বাবে মই আজি ইমানখিনি সফল হ'ব পাৰিছো। এয়া আছিল ঝৰ্ণা শইকীয়া। তেওঁৰ মাতৃ আছে, তেওঁৰ মাতৃৰ সৈতে আমি কথা কওঁ। কেনেকুৱা লাগিছে ছোৱালী দ্বিতীয় স্থান পালে? ভাল লাগিছে, খুব ভাল লাগিছে ছোৱালী দ্বিতীয় স্থান পোৱাৰ কাৰণে। মানে কি যে কম, ভাবিয়ে পোৱা নাই, ভালে লাগিছে বাৰু। পিতৃ মাতৃ হিচাপে যথেষ্ট উৎসাহিত কৰিছিলে আপোনালোকে? কৰিছিলো কৰিছিলো বাৰু। মই তাইক কেনেকে পঢ়া শুনা কৰিছিলে? তাই যেতিয়াই সময় পায়, মানে সেইখন সময়ত তাই পঢ়িয়ে থাকে বাৰু, ইমান হেৰি নকৰে, পঢ়া সময়কণ পঢ়িব, তাৰপিছত হেৰি কৰিব। এয়া আছিলে ঝৰ্ণাৰ মাতৃ। আমি আৰু তেওঁলোকৰ শিক্ষাগুৰু আছে, তেওঁলোকৰ ঝৰ্ণাৰ শিক্ষাগুৰুৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। কেনেকুৱা লাগিছে আপোনালোকৰ বিদ্যালয়ৰ এগৰাকী ছাত্ৰীয়ে দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে? আজি সঁচাকৈ এটা গৌৰৱৰ দিন। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ আজি যি ফলাফল ঘোষণা কৰিছে, এক তাৎক্ষণিক ফলাফল, বিশেষকে কোনেও ভবা নাছিল যে আজি দিব। কিছুদিন আগতে যদিও ঘোষণা কৰিছিল, কিন্তু কালিলৈকে শিক্ষামন্ত্ৰী মহোদয়ে তেওঁ যি একাউণ্টত দিছিলে যে এইটো এটা ফেক নিউজ বুলি ঘোষণা কৰিছিল, কিন্তু আজি পুনৰ যে 10:30 বজাত যি ফলাফল ঘোষণা কৰিলে, তাৰ বাবে আমাৰ নিকেতনৰ ছাত্ৰী ঝৰ্ণা শইকীয়া এগৰাকী একদম অত্যন্ত অমায়িক, নম্ৰ, ভদ্ৰ স্বভাৱৰ এগৰাকী শিক্ষিত ছোৱালী। তাই আমি আগতে, আমি নিকেতন কৰ্তৃপক্ষই, আমি আচাৰ্য হিচাপে সকলোৱে ভাবিছিলোঁ যে প্ৰথমৰ 3টা স্থানৰ ভিতৰত ছাত্ৰীগৰাকীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান অধিকাৰ কৰিব, আৰু তাই আজি দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে। আৰু লগতে শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ লগতে আমাৰ যি বিশ্বনাথ জিলাখনলৈ এক গৌৰৱ কঢ়িয়াই আনিছে, তাৰ বাবে মই এজন আচাৰ্য হিচাপে বা এজন শিক্ষক হিচাপে মই নথৈ আনন্দিত হৈছোঁ। আৰু ইয়াৰ পূৰ্বেও 1994 চনত স্থাপিত হোৱা এই বিদ্যালয়খনৰ পৰা 2012 চনত প্ৰথম স্থান হাইস্কুল শিক্ষান্ত পৰীক্ষাত লাভ কৰিবলৈ সক্ষম হৈছিল, আৰু এইবাৰ দ্বিতীয় স্থান লাভ কৰি পুনৰবাৰ স্কুলখনক জিলিকোৱাৰ লগতে জিলাখনলৈ বা নিজৰ গাঁওখনলৈ, গড়েহাগী গাঁওখনক জিলিকাই তুলিবলৈ সক্ষম হোৱা ছাত্ৰীগৰাকীক মই পুনৰ ধন্যবাদ জ্ঞাপন কৰিছো আৰু আনন্দিত হৈছো। হয়, এয়া আছিলে ঝৰ্ণাৰ শিক্ষাগুৰু ভাইছো। আৰু এগৰাকী আচাৰ্য আছে, আমি তেওঁৰ সৈতে, কেনেকুৱা অনুভৱ? আমি খুব সুখী অনুভৱ কৰিছো। তাইক আচলতে মই মেথছ আৰু এডভান্স পঢ়াইছিলো। মেথছত তাই 100 কৰিব নোৱাৰিলে, 94 পাইছে। তাই কৈছিলে আহি পেলাই মোৰ 6 নম্বৰ এটা যাব বুলি, সঁচাকে 6 নম্বৰেই গ'ল। আৰু এডভান্সত 100ৰ ভিতৰত 100 পাইছে, গতিকে সুখী হৈছোঁ। পঢ়াই পেলাই ইমানখিনি যে তাইৰ পৰা আমি পাইছোঁ, আমি খুব আনন্দিত হৈছোঁ। হয়, এয়া ঝৰ্ণাৰ শিক্ষাগুৰু। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ গাঁৱৰ যথেষ্ট লোক আহি ইয়াত উপস্থিত হৈছে ঝৰ্ণাক শুভকামনা দিবৰ বাবে। আমি গাঁৱৰ ব্যক্তিৰ সৈতেও কথা পাতিম, তেওঁলোকৰো মন্তব্য ল'ম। তেওঁলোক কেনেকুৱা লাগিছে আপোনালোকৰ গাঁৱৰ এগৰাকী জীয়ৰীয়ে? নমস্কাৰ, বহুত আনন্দ পাইছোঁ আমি গড়েহাগী গাঁও সংগঠন, গোটেই যুৱক যুৱতী আমি সকলোৱে খুব আনন্দিত। কথা হ'ল ঝৰ্ণা শইকীয়া এনেকুৱা গাঁৱৰ কাৰণে গৌৰৱ কঢ়িয়াই অনাৰ কাৰণে তেখেতলে আমি ধন্যবাদ, কৃতজ্ঞতা, লগতে শুভেচ্ছা জনাইছো গড়েহাগী গাঁও সংগঠনৰ তৰফৰ পৰা। আগলৈও যাতে ভৱিষ্যতলে তেখেতে যি আশা বাঞ্ছা কৰিছে, তেখেতক আমি সেই আশা পূৰণ কৰিব কৰি গড়েহাগী গাঁৱৰ সুনাম কঢ়িয়াই আনিব বুলি আশা কৰি মই গড়েহাগী গাঁও সংগঠন তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। আৰু এজন আছে স্থানীয় যুৱক, কেনেকুৱা লাগিছে? আমি বহুত আনন্দিত, তেওঁ ইমান সাফল্য পাব বুলি আমি কেতিয়াও কল্পনাই কৰা নাছিলো। এইটো আৰু আমাৰ গড়েহাগী গাঁৱেই নহয়, সমগ্ৰ অসমৰ কাৰণে এটা গৌৰৱৰ কথা, আৰু যাতে তেওঁ ভৱিষ্যত উজ্জ্বল কামনা হয় তাৰে আমি কৃতজ্ঞতা কৰিছো। হয়, এয়া আমি উপস্থিত আছিলো দ্বিতীয় স্থান প্ৰাপ্ত ঝৰ্ণা শইকীয়াৰ ঘৰত। আৰু ঝৰ্ণা শইকীয়াই বহুতো মন্তব্য কৰিছে, স্থানীয় ৰাইজো আহি আজি তেওঁৰ বাসগৃহত উপস্থিত হৈছে, যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। আজি বিশ্বনাথ এক গৌৰৱ।
আমি এই ধরনের